Welcome back to Factful Fridays. আজি আমি আপোনালোকক আৰাম আৰু সুৰক্ষাৰ বাবে গাড়ীৰ সিট কেনেকৈ সঠিকভাৱে এডজাষ্টমেণ্ট কৰিব লাগে সেয়া দেখুৱাম। ক্ষুদ্ৰ উচ্চতাৰ ড্ৰাইভাৰৰ বাবে অলপ ওপৰলৈ সিট উঠালে ভালদৰে আগফাল দেখা পোৱা যায় আৰু পেডেলত সহজে ভৰি ৰাখিব পৰা যায়। ওখ ড্ৰাইভাৰৰ বাবে সিট তললৈ নমালে মূৰৰ বাবে অধিক ঠাই পোৱা যায় আৰু ড্ৰাইভিং অধিক আৰামদায়ক হয়। নিজৰ আৰাম অনুসাৰে সিট আগফালে বা পাছফালে এডজাষ্ট কৰক যাতে পেডেল সহজে পোৱা যায়, ষ্টিয়াৰিং নিয়ন্ত্ৰণ ভালদৰে কৰিব পৰা যায় আৰু ড্ৰাইভিং অৱস্থা স্বাভাৱিক লাগে। সঠিক ভংগীমাৰ বাবে বেক ৰেষ্টডাল এডজাষ্ট কৰক। সিট বেল্ট সঠিকভাৱে কাম কৰিবৰ বাবে সদায় সিটৰ পাছফাল চিধাকৈ ৰাখক। গাড়ী চলাওঁতে সকলো পেডেল আৰু নিয়ন্ত্ৰণ সহজে পোৱা যায় নে নাই সেয়া সদায় নিশ্চিত কৰক। আমি আপোনাৰ সহায়ৰ বাবে সদায় আছো। আজিলৈ ইমানেই। অহা সপ্তাহত আমি আকৌ আহিম আপোনালোকৰ ওচৰলৈ অন্য এটি ভিডিঅ' লৈ। তেতিয়ালৈ ফেক্টফুল ফ্ৰাইডেজৰ সৈতে জড়িত হৈ থাকক।